ৱেলকাম বেক মামাদুৰ ব্লগছ। আজি আপোনালোকক আমেৰিকা যিবিলাক ওলা উবেৰ আছে, ধৰি লওক আমাৰ ইণ্ডিয়াত যিবিলাক আপোনাৰ অ'টো, টেম্পু, ই ৰিক্সা এইবিলাক যে পোৱা যায়, তেনেকুৱা আমেৰিকাত যিবিলাক গাড়ী পোৱা যায় ভাড়াত বা মানুহে ভাড়া কৰি লৈ যায়, সেইবিলাক গাড়ী আজি আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিম। শ্বৰ্ট ভিডিঅ'ত আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক আৰু চাওক, তাত যিবিলাক গাড়ী BMW, অডি, তাৰপিছত বহুত উন্নত ধৰণৰ গাড়ী দিহে মানুহে ৰিজাৰ্ভ কৰি বা ওলা উবেৰৰ নিচিনা ব্যৱহাৰ কৰে। চাওক আপোনালোকে চাব পাৰে এল' কালাৰৰ যিটো এইটোৱেই।